তুমি কেতিয়া পা খোৱাই খন পান মই পানটো প্ৰায় খাই ৰাখো খাই ৰাখো কম পৰিমাণে খাও মটৰচাইকেল চলাবলৈ কোৱা ঠিক লাগিব মোক কোৱাচোন একদম নুলুকুৱাবা তুমি তুমিতো মটৰচাইকেল বুজিলা তুমি মটৰচাইকেল চলালে বাকী এইবিলাক বলিউডৰ শিল্পীসকলে সব পলাবলা যাব তুমি যিটো চলন দিয়া হয়নে নহয় বাৰু আপুনি কওকচোন নহয় নহয় আজি কিন্তু মোক দিব লাগিব দেই তুমি এই ঘৰৰ সন্মুখতে পাতটো মাৰিবা বুজিলা নাই তুমি ৰাস্তাত মাৰিব নালাগে বৰ তাৰমানে গোটেই ট্ৰেফিকৰ গোটেই এছ পি সকলোৱে মোক জানে অসমৰ ডিজিপিয়েও মোক জানে মোক তেওঁলোকে বেয়া পাব কব যে এই কি কৰিছে এইবোৰ কিন্তু ঘৰতটো পাতটো মাৰিব পাৰে আমি কম যে আমাৰ চিনেমাৰ কাৰণে তেখেতে পাতটো মাৰিছে আৰু তুমি আমাৰ চিনেমাত কেইটামান পাত কেইটামান মাৰিব লাগিব দেই মোৰ চাইকেল বিৰাট ভাল লাগিছে আপোনাকো বহুত ধন্যবাদ আপোনাৰ নামটো কওক আমাৰ ৰাইজক পাপু চেতিয়া মই গগৈ দেই ধন্যবাদ আহা আহা এতিয়া চাহ একাপ খাওঁ চাহ একাপ তুমি কোৱাচোন ক'ত মাৰিলা এইটো পাতটো শিকিলা ক'ত তোমাৰ বাইকখন কোনখন তোমাৰ বাইকখন কোনখন কোনখন সেইখন নেকি সেইখন টি ভি এছ খন তুমি যে এনেকুৱা পাক এটা মাৰা ক'ত শিকিলা পাতটো বাপৰে পাকটো মোক আজি মাৰি দিবচোন গাঁৱৰ ঘৰলৈ লৈ গ'লা তোমাৰ দৈটো খুব খোৱা নেকি তুমি দৈটো খুব ভাল নহয় স্বাস্থ্যৰ কাৰণে স্বাস্থ্যৰ কাৰণে খুব ভাল স্বাস্থ্যৰ কাৰণে বহুত মানে গম নাপায় যে দৈটোৱে ওজন কমায়ো তাৰমানে ওজন কমাবৰ কাৰণে দৈটো বঢ়াব লাগে কেতিয়াবা কেতিয়াবা খাওঁ মানে দৈটো খালে আপোনাৰ গেছটো হয় কমায় কমায় বৰ ধুনীয়া লাগিছে তুমি ইমান ধুনীয়া মানে ৰ'বা লোৱা লোৱা দৈটো লোৱা মই ল'ম শইকীয়াদেৱৰ হোটেলৰটো দৈটোৱে বেলেগ একেবাৰে বিজনেছ কেতিয়া আৰম্ভ কৰা তুমি বিজনেছ মই ক্লাছ ফাইভৰ পৰা মানে হেৰি আছো তেনেকে চলি আজিলৈকে আহি আছো নিজৰ ওপৰত নিজে কৰি খাই আছো আমাৰ কোনো বেকগ্ৰাউণ্ড নাই আমাক চাবৰ কাৰণে আমি নিজে ওপৰত নিজে মানে ধৰক আহি আছো বহুত বহুত ডাঙৰ কথা কৈছা বিৰাট ভাল লাগিলে বৰ ভাল লাগে তোমাৰ দোকানখন দেখিলে খুব ভাল লাগে সদায় মই ডাঙৰ ডাঙৰ ব্ৰইলাৰ দেখো এইকেইটা কিমান ডাঙৰ ডাঙৰ চাৰে তিনি কেজি এইটো এইটো চাৰে তিনি কেজি হয় আৰু কিমান ডাঙৰলৈকে বেচিছা তুমি চাৰি কেজি দুইশ তিনিশ নহয় মই এটা তোমাক ৱৰ্ড দি গৈছো নহয় এটা কিনিম আৰু গোটাকে বনাম বুলি আমাৰ ইউটিউবত খুব বনাওঁ মই হোল চিকেন ফ্ৰাই ফোন কৰি দিবা দেই হয় খুব ভাল লাগিলে ইমান ধুনীয়া লাগিছে দেখি পেলাই বহুত ডাঙৰ দেই প্ৰকাণ্ড আৰু মানে প্ৰকাণ্ড আৰু তোমাৰ দোকান তুমি তুমি কেতিয়া আৰম্ভ কৰা বিজনেছ মৰ্ণিং কেইটা বজাত খোলা ছটা বজাত খোলো ছটা বজাৰ পৰা আঠটা বজালৈকে হয় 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 আৰু কেতিয়াৰ পৰা তোমাৰ এনেকেই বিজনেছ কৰি আছা তুমি হয় কি ক'লে তুমি কেতিয়াৰ পৰা এনেকেই বিজনেছ কৰি আছা আজি আপোনাৰ 15 বছৰ ৰানিং চলি আছে হয় 15-16 বছৰ হয় বিজনেছ কেতিয়াৰ পৰা কৰা তুমি মই ক্লাছ ফাইভৰ পৰা বিজনেছ কৰিছো মই ঢেৰ বিজনেছ কৰিছো মোৰ আগতে পাণ দোকান আছিল পাণ দোকানৰ পৰা গৈ এতিয়া মই ভেজিটেবল কৰিলো আগতে মোৰ দোকান তাত আছিলে হোৱাইট কালাৰ আছে নে হোৱাইট কালাৰ তালৈকে আছিল মিডিল হোৱাইট কালাৰ তাৰপিছত মই এভেকশ্যন আহি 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 এতিয়া আপোনাৰ পাণ দোকানৰ পৰা ভেজিটেবল দোকান হয় ভেজিটেবল দোকান হৈ গ'ল ইয়াৰ পৰা আপোনাৰ মই চলি আছো পাৰ বিক্ৰী কৰা হয় বৰ ধুনীয়া হয় অঁ পাৰ বিক্ৰী কৰা নহয় অঁ বৰ ধুনীয়া একদম পাৰ্মানেণ্ট দোকান দেখিছো প্ৰথম দেখিছো আজি মই লোকেল বিক্ৰী কৰো অঁ লোকেল মুৰ্গী এইফালে ব্ৰইলাৰ বিক্ৰী কৰো লোকেল মুৰ্গী পাৰ নাই অঁ বৰ ধুনীয়া পাৰ আৰু ইয়াত ব্ৰইলাৰ নাই হয় ভেজিটেবল হয় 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 এতিয়া তুমি এটা কথা কোৱা তুমি বিজনেছ কি পৰিস্থিতিত ক্লাছ ফাইভৰ পৰা আৰম্ভ কৰিব লগা হ'ল বিশেষকৈ কিনো ক'ম
ক্লাস 5 পা মো দাদা আমাক কাল তুমি কই ডাঙা দেখল কইলে ডাঙা দাদা বা কি নাম সুরেশ দেউরি বলি কয় বা সুরেশ দেউরি না বিজনেস লাইন তো আমাক দেখলে হয় বিশেষকে তারপর আমি মানে ধক আরম্ভ কইছো হয় বিশেষকে ব্যাকগ্রাউন্ড আমার কোনো দেব দেব নাই মা আছে সেই কারণে আমি মানে নিজে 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 আরম্ভ কইছো হয় বিশেষকে ভগবান কি বলতো আমি নিজৰ উপরে এটা নিজে চলি খুব ভাল খুব ভাল খুব ভাল নিজৰ উপর হয় ভাষা এটো কি ভাষা হয় এটো আমাৰ দেউৰী ভাষা বুলি কয় দেউৰী ভাষা বুলি কয় নেকি দেউৰী ভাষাৰ অৰ্থ কি কৈছে কি বুলি কৈছে মানে তেখেতে কৈছে ব্ৰইলাৰ পেটু লাগে হয় বোলো পেটু আছে আপোনাক দিব পাৰিব মই টেং নোৱাৰিম হয় টেং দিব নাই হয় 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 বেলেগ আপুনি আপুনি দেউৰী মানুহ হয় নে হয় আপুনি সেইটো কেনেকে কৈ কৈ দিয়কচোন আমিতো শিকিব পাৰিম নহয় এতিয়া আপুনি প্ৰথমতে অ নাই নাই এতিয়া যে আপুনি ক'লে মোক ব্ৰইলাৰৰ পেটু লাগে সেইটো দেউৰী ভাষাত কি বুলি কয় হয় খুব ভাল খুব ভাল হয় এতিয়া তোমাৰ কোৱা এতিয়া তোমাৰ বিজনেছৰ কিমান বছৰ হল তোমাৰ এতিয়া ক্লাছ ফাইভৰ পৰা আৰম্ভ কৰা মই এতিয়া বিজনেছ আপোনাৰ 15 বছৰ আনি 15 বছৰ আনি নে হয় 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 বিৰাট ভাল কথা তোমাৰ ভৱিষ্যতৰ সপোন কি বহুত ডাঙৰকৈ কিবা এটা কৰিবলৈ ডেফিনেটলি আছে সপোন তেনেকৈ নাই হয় শ্ৰীপানী কপাতুলি হয় আমাৰ দাদা দোকান ইয়াতে আছে আপোনাৰ হয় দাদা আছে এইখন দোকান বন্ধ আছে গেলামালৰ পৰ্যন্ত আৰু ইউফে আপোনাৰ ফাৰ্নিচাৰ দোকান আছে হয় হয় ফাৰ্নিচাৰ দোকান ক'ত আছে হয় সেইখন বন্ধ আছে বৰ্তমান হয় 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 বন্ধ আছে হয় বুজিলোঁ হয় আৰু এইখন লগতে আছে হয় আৰু মই ইয়াত আছোঁ খুব ভাল খুব ভাল দাদাই আপোনাৰ পৰামৰ্শ দিয়ে এইটো কোৱা সেইটো কোৱা তোমাক ঠিকানে আহি ভাল লাগে জানানে মই সদায় যেতিয়া ৰাতিপুৱা আহোঁ সদায় তোমাক মই পাওঁ ৰাতিপুৱা আহিলে পাওঁ গধূলি আহিলে আমি বহুত ৰাতি ৰাতিও আহোঁ পাওঁ খুব ভাল লাগে এই টুকুৰা অঞ্চলৰ সকলো মানুহকে ভাল লাগিছে নতুনকৈ পেট্ৰল পাম্প হৈছে আমাৰ এতিয়া গগৈ দাদাক লগ পালোঁ মোৰ ডাঙৰ দাদাতকৈ আপুনি সকলোৰে লগত কথা পাতি খুব ভাল লাগিছে আজি আপুনি আপুনি ইয়াৰে মই ইয়াৰে আপোনাৰ ব্লগটোৰ নামটো আমাৰ মেক মেজিক মেক মেজিক হয় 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 মেক মেজিক আজি ভাল লাগিছে আমি ইয়াৰ সকলো ভাল ভাল মানুহৰ যিসকল মানুহ আমাৰ কাৰণে প্ৰেৰণা হয় প্ৰেৰণা হয় এইজন এজন প্ৰেৰণা আমাৰ কাৰণে অসমীয়াৰ কাৰণে প্ৰেৰণা সেইকাৰণে এইখিনি কথা সুধি ভাল লাগিছে হয় আপুনি এখেতক কেতিয়াৰ পৰা চিনি পায় এওঁক ভাল লাগিছে না মই প্ৰথম দিনাখন আচলতে তেওঁ দেখিলোঁ তেখেতে চিকেন বেছি আছিলে কোনোবা এজন মানুহে কৈছে অলপ কম হৈছে নেকি তেখেতে যি ধুনীয়াকৈ উত্তৰটো দিলে মোৰ তেতিয়া বাৰু ভাল লাগিলে আৰু তেখেতৰ মুখখন চালে মই গম পাইছোঁ এইজন মানুহে কেতিয়াও মানে চিকেন কাকো কম দিবই নোৱাৰে তুমি ইমান কনফিডেণ্টলি ক'লা মানে তেখেতে কি দাম কৈছে চিকেন ল'লে 1 কিলো হয় তেখেতে মানে আহি কম্পিউটাৰটো জুগিছে হয় তেখেতে ডাউট কৈছে মই বোলো ডাউট কৰিব দৰকাৰ নাই কাৰণ কেলৈ আমিনো বৰ ডাঙৰ বেপাৰী নহয় নহয় হয় হয় হয়নে 50 গ্ৰাম 20 গ্ৰাম মাৰি আমি কোনো ডাঙৰ নহয় হয় কাৰণ কেলৈ আমি সৰুৰ পৰা কষ্ট কৰোঁ সৰুৰ পৰা আমি বিজনেছ কৰোঁ বিজনেছটো আমাক কিনিব নালাগে লাইনটো হয় হয় আমি জানো তেখেতক সেইকাৰণে বেয়া লাগিলে তেখেতে ইমান আহি চালে কাৰণ এনেকুৱা কাষ্টমাৰ বৰ ধুনীয়াকৈ বৰ ধুনীয়াকৈ ক'লা তুমি সেইকাৰণে তেখেতক মানে সেই দিলোঁ কৈছে নহয় আমাৰ মতে আজি মই বিভিন্ন জেগাত গৈছো আজি আমাৰ মৰিঢলৰ বৰনামঘৰলৈ গলো আঞ্চলিক বৰনামঘৰত
খুব ভাল লাগে আৰু ইয়াৰ অঞ্চলৰ মানুহখিনি খুব আশ্বাস কৰে ধুনীয়াকে আলহী আহিলে আপোনাকো লগ পাই নিছে মোৰ ভাল লাগিছে আপোনাৰ চেনেলটো নিশ্চয় হয় ইংৰাজী শিক্ষাটো আমি বিনামূলীয়া কৰিছো আমি পৃথিৱীৰ প্ৰথম ইউটিউব চেনেল হয় যি অকল এজন মানুহে অসমত আমি আমি টাৰ্গেট লৈছো ডেৰ বছৰ তিনি বছৰ হ'ব পাৰে সেইটো তিনি মাহো হ'ব পাৰে অসমত ইংৰাজী শিক্ষাটো মানে সকলোৱে যাতে ইংৰাজী ক'ব পাৰে ইংৰাজী শিক্ষা সেইটোৱে ইমান কথা জানা মোৰ বৰ ভাল লাগিছে তুমি বহুত তুমি বাহিৰ গৈছা নহয় বহুত ডাঙৰ ডাঙৰ মানুহে বাহিৰলৈ নোযোৱাৰ ফলত জ্ঞান নাপায় তুমি বাহিৰলৈ গৈ বহুতখিনি জ্ঞান যে তুমি কৈছা তোমাৰ মুখেৰে যে বেংগালোৰ গৈ অসমীয়া মানুহে ইংৰাজীতে কয় বৰ ধুনীয়া কথা কৈছা তুমি আপোনাৰ এটা মই ফ্লেট গুৱাহাটী পৰা গৈছো গুৱাহাটী ফ্লেটৰ পৰা গৈছো হয় হয় গুৱাহাটীতে আপোনাৰ মানে ইংলিছ হয় হয় ফ্লেটৰ ভাল লাগে ইংলিছ হয় মানে বিভিন্ন আমাৰ যদি অসমৰ মানুহকেইটা যদি ইংলিছ ক'ব পৰা আছে জানা আছে আমাৰ কোনো অসুবিধা নাই এতিয়া আমাৰ মানুহ তাত গৈ পিনে অসুবিধা হৈছে বৰ ধুনীয়া ইংলিছ নাজানে বৰ তুমি তোমাৰ এই কথাই বহুতক অনুপ্ৰেৰণা দিব মই ক'লে বিশ্বাস নকৰিব পাৰে তুমি কৈছা সকলোৱে বিশ্বাস কৰিব মানে আপুনি যি ইংলিছ ক'লে মই সেইকাৰণে কথাটো ক'লো হয় অলৰেডি মই পাইছা তুমি পাইছা কাৰণে বাহিৰতো ঘূৰি আহিছো মানে চাবলৈ এনে কেনেকুৱানো চাই আহিছো ঘূৰি আহিছো তাতো পাইছো বহুত আমাৰ অসমীয়া মানুহে ধৰক উচ্চতৰ মানুহকেইটাই তাত পাই আপোনাৰ ইংলিছ কৈছে দুই এটা ভাল লাগিছে কিন্তু আমাৰ ইয়াত যিকোনো মানুহ সোমাই আছে যিকোনো যাব পৰা নাই যিকোনো পঢ়িব পৰা নাই তেখেতলোকক যদি আপুনি আপোনালোকে যদি তেখেতলোকক অকণমান যদি শিকায় বুজায় বহুত বহুত ভাল লাগিছে তোমাৰ তোমাৰ পৰা আমি বহুত অনুপ্ৰাণিত হৈছো তোমাক বহুত অন্তৰ গভীৰ গুণৰ পৰা তোমাক শুভেচ্ছা জনাইছো অতি সোনকালে তোমাৰ ওচৰলৈ মই আকৌ আহিম সেইদিনাখন তুমি বহুত এখন ডাঙৰ হোটেলৰ মালিক হবা আজি মই তোমাক কৈছো দেই মই তোমাক বহুত মোৰ অন্তৰ গভীৰ গুণৰ পৰা তোমাক শুভেচ্ছা জনাইছো মই দিব পৰা আশীৰ্বাদ দিছো আৰু ভগৱন্তই তোমাক বহুত আশীৰ্বাদ কৰক তুমি ইমান চিনচিয়াৰ তুমি ইমান ডেডিকেটেড তুমি ইমান পেচনেট তুমি বহুত ডাঙৰ বিজনেছ টাইকুন হবা সেইদিনাখন দেই হয় মই এইটোৱে ভাবি আহিছো কম এদিন কৰিম এদিন কষ্ট কষ্ট ফল সদায় মিঠা ধৈৰ্য ফল মিঠা কষ্ট কৰি আছো তেনেকে সৰু পৰা ডাঙৰ হৈছো কষ্ট কৰি হ'ব হ'ব সকলোৱে হ'ব আৰু তোমাৰ মাক আমাৰ শ্ৰদ্ধা জনাবা দেই শেষত আমাৰ গোটেই পৃথিৱীৰ অসমীয়া কোৱা ৰাইজক তোমাৰ পৰিচয়টো তোমাৰ নিজ মুখেৰে দিয়া মোৰ নাম ঋতুপন দেউৰী আমাৰ শ্ৰীপানী কপাতলি দেউৰী গাঁৱৰ হয় মোৰ ডিষ্ট্ৰিক্ট ধেমাজি থানা চিলাপথাৰ তিনি নম্বৰ জেগা চাৰিআলি বহুত ধন্যবাদ দেই গড ব্লেছ ইউ মেৰি খ্ৰীষ্টমাছ আগতীয়াকৈ জনালো হেপী নিউ ইয়েৰ আৰু ভোগালী বিহু আগতীয়াকৈ শুভেচ্ছা জনাম দেই বাই।